से आसे पोथार हाधु कोथार कोथार भागोनी रूपान परोते रूपान परोते मेले गोजानी गोजी उठे कुमाल बीरी खोरु प्राण सेगुन पतोर कुही ইমান দিনে মই বর্ণালী বৰগোহাঁইৰ ওপৰত মাত মাতিব পৰা মানুহে বিচাৰি আছিলোঁ, এতিয়াহে মাই গম পাব তেওঁৰ ওপৰতো কোনোবা গাৰ্জেন আছে। তাৰমানে তুমি আশা কৰা মই অধীৰৰ কাৰণে যিখিনি মনোকষ্ট পাইছোঁ অধীৰেও তাৰ পুতেকৰ কাৰণে পাওক? মই অধীৰৰ কথা কোৱা নাই, সেইজনীৰ কথাহে কৈছোঁ। ৱাহ, ভেৰি ইণ্টেলেকচুৱেল পাপা, তুমি ইমানখিনি কথা ভাবিব পাৰিছা। কিন্তু মা ভালে আছেনে ঘৰত, ইমান সাধাৰণ কথা এটা তুমি সুধিব নোৱাৰিলা? নিজৰ ঘৰৰ মানুহৰ লগত এইবোৰ খোকা খোজা লাগিয়ে থাকে বাৰু, মই ইমান ছিৰিয়াছলি লোৱা কথা নহয়। এক এখন ঘৰতে একেলগে থকা কথাটো বেলেগ। তোৰ মা দেউতা বৰ সৌভাগ্যৱান। আইতাৰ সেই দুই তিনিটা কথাতে তোমাৰ সকলো শেষ হৈ যোৱা নাইনে পাপা? সকলো শেষ হ'ল? কি শেষ হ'ল মোৰ? কি শেষ হ'ল সেইটোকে বুজি নাপালা, সেইটোতেহে মোৰ আফচোচ পাপা। ইমান ডাঙৰ পাৰ্টি এটা কৰি লাখ টকা খৰচ কৰি নিজৰ ষ্টেটাছ মেইনটেইন কৰিছিলা, কি হ'ল? তোমাৰ সকলো ইগো আইতাৰ এটা ধমকতে শেষ হৈ গ'লনে? চোৱা, মাহঁত হৈছে গাঁৱৰ আউটডেটেড মানুহ, গতিকে এইবোৰ চিটুৱেশ্যন তেওঁলোকে এডজাষ্ট কৰিব নোৱাৰে। তেওঁ সেইদিনা আহোঁতেই ভাবিছিল যে কিবা এটা হ'বই, কিবা এটা প্ৰব্লেমটো ক্ৰিয়েট হ'বই। নো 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 পাপা, আইতাই প্ৰব্লেম ক্ৰিয়েট কৰা নাই, প্ৰব্লেম ক্ৰিয়েট কৰিছা তোমালোকে আমাৰ বাবে। অঁ, এনেকুৱা প্ৰব্লেম তুমি আৰু মায়ে সদায় পাৰ্টি কৰাৰ পিছত কৰা, সিদিনা আইতাই মাত্ৰ ছল্ভেই কৰিছে। ইউনো পাপা, সেইদিনাখন আইতাই তোমালোকক কিয় গালি পাৰিলে? কিয় ক'ব লগা হ'ল যে এইখন ভদ্ৰলোকৰ ঘৰ হয়নে বাৰু? কি কাৰণে? তোমালোকে অভদ্ৰামী কৰিছিলা, সেইকাৰণে। যি অভদ্ৰামী তোমালোকে প্ৰায় কৰি আহা আৰু আমি চবেই সহ্য কৰি আহোঁ, যদি অকণমানো লাজ আছে এনে কথা ৰিপিট নকৰিবা। পাৰ্থ, মই ষ্টেচনতে আছো, এই জাষ্ট ট্ৰেইনৰ পৰা নামিলো। কি কোৱা, ক'তনো যাম? জেঠাই ঘৰত যাম আকৌ। তোমাকনো কিয় লগ নকৰিম? তোমাক লগ পাবৰ কাৰণেতো সুদূৰ কলিকতাৰ পৰা ইয়ালৈ আহিছোঁ। ঠিক আছে, লগ পাম দিয়া, বাই। অটো ৰবা। কিয় মাতিছিলা তুলি? ৰবা, গুলজ, মোৰ এই কাপোৰবোৰ নিপিন্ধাকৈ এনেই সোমাই আছে, তোমাৰ জোখৰ হয় নেকি চোৱাচোন? না না, জোখৰ হ'লেও এইবোৰ মই পিন্ধিব নোৱাৰোঁ দেই। কিয়? পুৰণা কাপোৰ নহয় নহয়, মই এদিনো পিন্ধা নাই। নতুন হ'লেও এইবোৰ কাপোৰ মই নিপিন্ধো দেই, ইমান সৰু সৰু কাপোৰ মোক পিন্ধিবলৈ লাজ লাগে পায়। মই ঘৰলৈ গ'লে দুটামান চাই দিবা, ভণ্টিকেইজনীয়ে পিন্ধিব পাৰিবও পাৰে। সিহঁতেও যদি লাজ কৰে? এই সৰুকেইজনী লাজ কৰাবই হোৱাই নাই, তোমাৰ ভাগৰ আগৰ কিবা সৰু কাপোৰ আছে যদি দিবা। হ'ব দিয়া, তুমি নিজে চাই লৈ যাবা। হেল্ল' অ নীলয়, কোৱা।
কি তুমি কি মানুহ বাৰু? পৰুখি আহিলে তুমি মোক আজি খবৰটো দিছা? তুমিও কম নোপোৱাটো কিন্তু আচৰিত দেই। ঠিক আছে, মই তেওঁক লগ কৰিব লাগিব। অঁ হ'ব, দিয়া। কিবা হ'ল নেকি তুলি? অঁ নাই, একো হোৱা নাই। ৰ'বা, তুমি ইয়াতে আছা নেকি? মই ইয়াত থকা তুমি হ'বলৈ গমেই নোপোৱা। এই যে তুলি, নীলয় ক'ত? নীলয়? নীলয় অহা নাই। মোক ক'লে তুমি গৈ থাকা, মই আহি আছো। হি ইজ অলৱেজ লেট মানে। কোনো কথা নাই, আহিব। আহা, কাম ইন। নমস্কাৰ প্ৰিয় দৰ্শকসকল, স্বাগতম জনাইছোঁ আমাৰ এই বিশেষ অনুষ্ঠান নাৰী তুমি অনন্যালৈ। প্ৰিয় দৰ্শকসকল, এই অনুষ্ঠানৰ জৰিয়তে আমি আপোনালোকৰ আগত পৰিচয় কৰাই দিওঁ সমাজৰ অনন্য আৰু ব্যতিক্ৰমী নাৰীসকলক, যিসকল নাৰীয়ে নিজ কৰ্ম আৰু প্ৰতিভাৰে নিজৰ লগতে সমাজখনক উজ্বলাবলৈ চেষ্টা কৰিছে। তেনেকুৱা এগৰাকী নাৰীয়ে আজি আমাৰ মাজত উপস্থিত আছে, যিগৰাকী নাৰীয়ে নিজানে নিৰলে সাধনা কৰি নিজ চিত্ৰকৰ্মৰ জৰিয়তে এগৰাকী চিত্ৰশিল্পী হিচাপে পৰিচয় দিবলৈ আগবাঢ়িছে। সেইগৰাকী নাৰী হ'ল শ্ৰীমতী বৰ্ণালী বৰগোহাঁই। বাইদেউ, স্বাগতম জনাইছোঁ, নমস্কাৰ জনাইছোঁ। নমস্কাৰ। হয় দৰ্শক মণ্ডলী, বৰ্ণালী বৰগোহাঁইৰ আন এটা পৰিচয় হৈছে আপোনালোকৰ সকলোৰে পৰিচিত বিশিষ্ট ব্যৱসায়ী অধীৰ বৰগোহাঁইৰ সহধৰ্মিনী। বাইদেউ, আপোনাক পোনপ্ৰথমে সুধিব বিচাৰিছোঁ, আপোনাৰ শেহতীয়া এখন চিত্ৰকৰ্ম, সদ্যসমাপ্ত চিত্ৰ প্ৰদৰ্শনীত যিখন ছবিয়ে খলকনিৰ সৃষ্টি কৰিছে, দ্য কাৰ্পেণ্টাৰ্ছ প্ৰাইড, এই কাৰ্পেণ্টাৰ্ছ প্ৰাইডৰ যি ধাৰণা, এই ধাৰণাটো আপোনাৰ মনলৈ কিদৰে আহিল? প্ৰথমতে চিত্ৰশিল্পৰ দৰে এটা বিষয়ক আপোনালোকে এই শ্ব'টোত স্থান দিয়াৰ বাবে আপোনাক আৰু লগতে আপোনাৰ চেনেলৰ সকলোকে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকৰ শ্ব'টোৱে মোক আগলৈ ভাল ভাল কাম কৰি আগুৱাই যোৱাৰ বাবে বহুত প্ৰেৰণা দিছে। ভাল, বহুত ভাল, আৰ্ট আৰু ক্ৰাফ্টক হাইট দিছে। এই গোটেই শ্ব'টো কিন্তু মোৰ কাৰণে হৈছে। কেনেকৈ, তুমি কি কৰিলা? তুমিতো ইণ্টেৰিয়ৰ ডিজাইনাৰ। বৰ্ণালী বৰগোহাঁইক এই শ্ব'টোৰ কাৰণে টিভিৰ গোস্বামীক মই কম খাতিৰ কৰা নাই। কিমান যে কি কৰিছোঁ, বৰ্ণালী গোস্বামীৰ লগত কিমান লগ কৰাইছোঁ, কিমান পাৰ্টি এৰেঞ্জ কৰাইছোঁ। পাৰ্থ, তুমি বৰ্ণালী বৰগোহাঁইৰ কাৰণে এই চব কৰাৰ কি দৰকাৰ আছিল? মোৰোতো প্ৰফেশ্যনৰ কথা আছে, নহ'লে আৰু কাৰোবাক মই এনেই খাতিৰ কৰোঁনে? নকৰিবা, তুমি কাকো একো খাতিৰ কৰাটো মই পচন্দ নকৰোঁ। কাৰো ভৰিত পৰাটো কি দৰকাৰ আছে তোমাৰ? তুমি তেওঁক লগ পোৱা কিমান দিন হৈছে তুলি? ইমান কম সময়তে তুমি নিজৰ জীৱনৰ গতি সলনি কৰি দিব ওলাইছা যে। তুমি ঠিকেই কৈছিলা নীলয়, তনুশ্যাম ঘোষক এবাৰ লগ পালে গম পাবা তেওঁ কি এক ব্যক্তিত্ব। কওক তনুশ্যাম দা, তেওঁৰ চিনাকি মোৰ পৰা লুকাই নাৰাখিব প্লিজ। তেওঁৰ নাম জানিবলৈ তুমি ইমান ব্যগ্ৰ হৈছা কিয়? মই জানিবই লাগিব দাদা, তাইৰ নাম মই জানিবই লাগিব। তেওঁৰ নাম মই তোমাক জনাব নোৱাৰোঁ। আৰু এতিয়া আমি আহোঁ কনচেপ্টলৈ। শিল্পী হিচাপে মোৰ যি অভিজ্ঞতা, মই তাৰ হৈ এটা কথা ক'ব বিচাৰিম। আচলতে আমি কেতিয়াও ছবি এটা আঁকিম বুলি আগতেই প্ৰি কনচেপ্ট লৈ নলওঁ। এইটো হ'ল হঠাৎ মনলৈ অহা এটা অনুভৱ, যাক আমি ৰং তুলিকাৰ মাজেৰে কেনভাছত প্ৰকাশ কৰোঁ। সেইকাৰণে আজিকালি তাই মোক পাত্তা নিদিয়া হ'ল, টিভিত মোক দেখাব পৰা হ'লতো, এতিয়া নেওকক দৰকাৰ নাই। ময়ো কিমান পানীৰ মাছ দেখাই আছো বৰ্ণালী বৰগোহাঁই, মানুহক যেনেকৈ মই উঠাব পাৰোঁ তেনেকৈ নৰ্দমাত পেলাবও পাৰোঁ। চবেই পাৰ্থ নামৰ দালালটোৰ কাৰণে হৈছে, সি মোৰ মুখৰ পৰা চিকাৰ কাঢ়ি নিয়ে। হয় বাইদেউ, ধন্যবাদ। আৰু এটি প্ৰশ্ন, আপোনাৰ এই চিত্ৰকৰ্ম চিত্ৰসাধনা কৰি থাকোঁতে আপোনাৰ স্বামী অধীৰ বৰগোহাঁইদেৱে কিদৰে আপোনাক সহযোগ কৰে? এই ক্ষেত্ৰত
মই এটা কথাই ক'ব বিচাৰিম যে যদি তেখেতৰ সহযোগিতা নাথাকিলেহেঁতেন হয়তো আপোনালোকে মোক ইয়াত দেখা নাপালেহেঁতেন। হয়, আৰু এটি প্ৰশ্ন বাইদেউ, আপুনি দুটি সন্তানৰ মাতৃ লগতে আপোনাৰ স্বামী, এটা ভীষণ ব্যস্ততা, এই ব্যস্ততাৰ মাজতে আপোনাৰ এই চিত্ৰ সাধনা কিদৰে আগবঢ়াই লৈ গৈছে? নিজৰ কৰ্মত মন দি নিজৰ সংসাৰখন বাদ দিলে এগৰাকী নাৰী পূৰ্ণতা ক'ত পাব? আৰু এই ক্ষেত্ৰত মোৰ ঘৰখনে এই দুয়োটা সমতা বজাই ৰখাত বহুখিনি সহায় কৰিছে, আৰু বিশেষকৈ মোৰ স্বামীয়ে এই ক্ষেত্ৰত বহুতখিনি সহায় কৰিছে। মোৰ প্ৰতিটো ডিচিশ্যনত তেওঁ মোৰ লগত থাকে, মোক ছাপোৰ্ট কৰে, আৰু মোৰ প্ৰত্যেকখন ছবিৰ প্ৰথম দৰ্শক মোৰ স্বামীয়ে। হয়, ধন্যবাদ জনাইছোঁ আপুনি আমাৰ এই তুমি একো নকলা যে কি ক'ম? মোৰ প্ৰগ্ৰেমটো চাই কেনেকুৱা পালা, মানে কেনেকুৱা হ'ল একোটো কমেণ্ট নকৰিলা তুমি? মইনো কি মন্তব্য দিম, প্ৰগ্ৰেমটো শেষ হোৱাৰ পাছত তোমালৈ যিমান সোপা ফোন আহিছে তুমি গম পোৱা নাই প্ৰগ্ৰেমটো কেনেকুৱা হৈছে? সঁচাকৈ ইমান যে ভাল ৰেছপণ্ড পাম বুলি ভবাই নাছিলোঁ। পাৰ্থক কিন্তু থেংকছ দিবই লাগিব দেই, তাৰ বাবে মই ইমান এটা ভাল ৰেছপঞ্চ পাইছোঁ। হেল্ল' নীলয়, তোমাক মই কি বুলি ধন্যবাদ জনাম মই বুজিয়ে পোৱা নাই। ফাৰ্ষ্ট অফ অল থেংকছ এ লট যে তুমি মোক ধনুশ্যাম দাক লগ পোৱাই দিলা। তেওঁক লগ পোৱাৰ পাছৰ পৰাই মোৰ জীৱনৰ এটা বেলেগ গতি আহি গৈছে নীলয়। তুমি তেওঁক লগ পোৱা কিমান দিন হৈছে তুলি? ইমান কম সময়তে তুমি নিজৰ জীৱনৰ গতি সলনি কৰি দিব ওলাইছা যেন। তুমি ঠিকেই কৈছিলা নীলয়, ধনুশ্যাম ঘোষক এবাৰ লগ পালে গম পাবা তেওঁ কি এক ব্যক্তিত্ব। একদম সঁচা কথা কৈছিলা নীলয়, হি ইজ এক্সট্ৰা, হি ইজ জিনিয়াছ। তুলি, তুমি লগতকৈ বেছি আৱেগিক হৈছা নেকি? ইয়েছ, মোৰ সকলো আৱেগ, মোৰ সকলো অনুৰাগ ধনুশ্যাম ঘোষে জগাই তুলিছে নীলয়। মই যেন ইয়াত থাকিয়ে বৰোদাৰ চিনাকি হৈ গৈছোঁ একমাত্ৰ ধনুশ্যামৰ বাবে। মোৰ মনটো সুৰসাগৰ লেক পাক শিয়াজী গাৰ্ডেনৰ মাজত ঘূৰি ফুৰিছে ধনুশ্যামক বিচাৰি। বাহ, কি যে ৰঙীন, কি যে সপোন ন নীলয়? অঁ, সপোন, কেতিয়াও বাস্তৱ হ'ব নোৱাৰা সপোন। ইমান আৱেগিক কিয় হৈছে তুলি? কণ্ট্ৰলি আছে, মোক কণ্ট্ৰল হ'বলৈ নক'বা নীলয়। মোৰ মনটোক আগুৱাই যাবলৈ দিয়া, পক্ষীৰাজত উঠি উৰি গুচি যাবলৈ দিয়া মোৰ মনটোক। আপোনাক এটা কথা সোধো, সঁচাকৈ ক'বনে? সোধা, মই জনাটো সঁচাকৈ ক'ম। আপুনি যে কৈছিলে আপোনাৰ হৃদয়খন ইয়াতে আছে বুলি, তেওঁ কোন কওক তনুশ্যামদা? তেওঁৰ চিনাকি মোৰ পৰা লুকাই নাৰাখিব প্লিজ। তেওঁৰ নাম জানিবলৈ তুমি ইমান ব্যগ্ৰ হৈছা কিয়? মই জানিবই লাগিব দাদা, তাইৰ নাম মই জানিবই লাগিব। তেওঁৰ নাম মই তোমাক জনাব নোৱাৰোঁ, তুমি বহুত সৰু হৈ আছা, তুমি মোৰ প্ৰেম বুজি নাপাবা। আপোনাৰ প্ৰেম তুলি নহয়তো? আপুনিয়ে কৈছিলে তুলিক লগ পোৱাৰ পাছত আপোনাৰ হৃদয় ইয়াতে আছে বুলি। মোৰ প্ৰেম কাৰ লগত আছে মই তোমাক জনাব নোৱাৰোঁ, কিন্তু তোমাক এটা কথা গেৰেণ্টি দি ক'ব পাৰোঁ যে সেয়া তুলি নহয়। আৰে, তুলিটো বাচ্চা ছোৱালী প্ৰ, তুমি অলপ ডাঙৰ হৈ লোৱা, তাৰপিছত মই মোৰ হৃদয়খনৰ লগত মই তোমাক চিনাকি কৰাই দিম, হ'ব? কি হ'ল ব্ৰো, তোমাৰ তুলিক মই কাঢ়ি ল'ম বুলি ভয় খাইছা? দাদা, মই আপোনাক এটা কথা ক্লিয়াৰ কৰি দিওঁ, তুলি ইজ নট মাই গাৰ্লফ্ৰেণ্ড, তাই মোৰ বন্ধু, খুব ভাল বন্ধু। মোক ভাল লাগে কাৰণে তোমাৰ মোৰ সকলো কথাই ভাল লাগে, বুজি নোপোৱা কথা ক'লেও তোমাৰ ভাল লাগে, কিন্তু তোমাৰ মায়ে ভাল লগা কথা ক'লেও তোমাৰ ভাল নালাগে, মাৰ সকলো কাম কথা তোমাৰ বেয়া লাগে। চিগুণ
হ্যালো, কি করিসা নিলয়? মোর একদম ভাল লগা নাই কিবা এটা নহয় মানে। অ, প্রবলেম এটা নোহোৱা নহয়, মানে মই বিরাট অশান্ত হয়ে পড়ছো। মোর প্রশান্ত হৃদয় অশান্ত জ্বর হয়ে আছে ধনুশ্যাম। নো তুলি, তুমি বেশি এক্সাইটেড নহবা, এটা ডিসিশন লওয়ার আগতে আমি লগ পাব লাগিব, আমি লগ পাই কথা পাতিম, এটা আর কথা নাপাতো। তুমি মোর মনের ভাবব কি বুঝিবা নিলয়? এটা মোর ধনুশ্যামর বাদে কাকু লগ করিব মন নাযায়। মই যেন ঘণ্টার পিছত ঘণ্টা তেওঁর সন্মুখতে বহি থাকিম, তেওঁর কথাবোৰ একান্ত মনেৰে শুনি থাকিম। তুমি কিন্তু সেলফ কন্ট্রাডিক্টরি কিছুমান কাম করা, মানে স্ববিরুদ্ধে কিছুমান কাম। প্রত্যেকজন মানুষে নিজের ইচ্ছার বিরুদ্ধে কিছুমান কাম করে থাকে, করব নালাগে যদিও করে, কিছু স্বার্থর কারণে করে আর কিছু বাধ্যত পরি করে। তোমার কথাবোৰ বেশিরভাগ কথাই মই বুঝি নাপাও, ইমান টান টান কথা কোৱা, তথাপিও তোমার কথাবোৰ শুনি মোৰ ভীষণ ভাল লাগে, শুনি থাকিব মন যায়। তুমি মোক কিবা এটা লাইক কৰিছা নাজানো, মোৰ এনেকুৱা কি কথাই তোমাক আকর্ষণ কৰিছে? আই লাইক এভরিথিং অবাউট ইউ। মোক ভাল লাগে কারণে তোমার মোর সকলো কথাই ভাল লাগে, বুঝি নোপা কথা কলেও তোমার ভাল লাগে, কিন্তু তোমার মায়ে ভাল লগা কথা কলেও তোমার ভাল নালাগে, মার সকলো কাম কথা তোমার বেয়া লাগে। কারণ তোমার মাক ভাল নালাগে, মাক ভাল নালাগে কারণে মায়ে করা আর্টবোৰ তুমি বেয়া পোৱা, মায়ে আর্টিস্ট কারণে সকলোবোৰ আর্টিস্টকে তুমি বেয়া পাও। পাও বেয়া, সেইটো মোৰ মনৰ সঁচা ভাব, আৰু মনৰ সঁচা ভাবটো মই নহয় বুলি ক'ব নোৱাৰো। মাক, মাৰ কাম কথা মই সকলো বেয়া পাও।